আজি মই আপোনালোকলৈ লৈ আহিছো এটা নতুন ৰেচিপিটো মই আপোনালোকক 3 বিধ বস্তু দি বনাই দেখুৱাম ব্ৰেড কাষ্টাৰ্ড পাউডাৰ আৰু গাখীৰ দি মই আজি এই কেকটো বনাই দেখুৱাম একদম সিম্পল এটা ৰেচিপি আশা কৰো আপোনালোকৰ সকলোৰে ভাল লাগিব ৰেচিপিটো আপোনালোকে সম্পূৰ্ণ চাব আৰু চাই যদি ভাল লাগে প্লিজ এটা সাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব আৰু এটা লগতে লাইক কৰি দিব আহক বেছি দেৰি নকৰি মই ৰেচিপিটো আৰম্ভ কৰো এনেকে মই কেৰাহী বহাই লৈছো গেছত আৰু মই এনেকে গাখীৰ দি আছো 1 কাপ আৰু দিছো মই এনেকে আধা কাপ দি মই এখিনি গেছৰ জুই বেছিকে দি এখিনি মই গৰম কৰি লম আৰু মই এনেকে আধা কাপ চেনি লৈ লৈছো চেনিখিনি মই এতিয়া ইয়াত দি দিছো গাখীৰখিনি গৰম হয় মানে মই আপোনালোকক এনেকে দেখাই আছো মই আজি যেহেতু ব্ৰেড দি বনাম মই এনেকে ব্ৰেড লৈ লৈছো 7 পিস আৰু মই ব্ৰেডখিনি এনেকে সাইড কিটা ধুনিয়াকে কাটি লম এনেকে মই এই সাইডখিনি কাটি লৈ আছো এখিনি আপোনালোকে পেলাই নিদিব এখিনিও কামত লাগিব এনেকে মই কাটি ললো আৰু এখিনি আপোনালোকে ধুনিয়াকে মিক্সিত গুৰি কৰি এখিনি ৰাখি দিব ব্ৰেড গাম কৰিব পাৰিব যিকোনো ৰেচিপিত আপোনালোকে এখিনি ব্যৱহাৰ কৰিব পাৰিব আৰু মই এনেকে কাটি লৈছিলো ব্ৰেড কিটা আৰু মই এখিনি এতিয়া এনেকে পিস কৰি লম একদম খুব ভাল এটা ৰেচিপি আজি মই আপোনালোকক দেখুৱাই আছো আৰু মই এনেকে মিক্সি জাৰ লৈ লৈছো মিক্সি জাৰত মই এখিনি দি দিম এতিয়া দি মই এখিনি ধুনিয়াকে পেষ্ট কৰি লম এনেকে মোৰ গাখীৰখিনি ধুনিয়া উতলি আহি আছে মই এখিনি আৰু ভালকে ধুনিয়াকে উতলাই লম এনেকে মই আধা কাপ গাখীৰ লৈ লৈছো আৰু মই এনেকে লৈ লৈছো কাষ্টাৰ্ড পাউডাৰ আজি মই কাষ্টাৰ্ড পাউডাৰ আৰু ব্ৰেড দি বনাই দেখুৱাম আপোনালোকক কেকটো এনেকে মই লৈ লৈছো গুটেখিনি মই এই গাখীৰ আৰু কাষ্টাৰ্ড পাউডাৰখিনি এনেকে ধুনিয়াকে মিক্স কৰি ললো আপোনালোকৰ হাতত যদি কাষ্টাৰ্ড পাউডাৰ নাথাকে তেতিয়ালে কৰ্ন ফ্লাৱাৰ ইয়াত ব্যৱহাৰ কৰিব পাৰিব আৰু সেন্টৰ কাৰণে এলাচি গুৰি 1 চামুচ দি লব তেতিয়া আপোনালোকে ধুনিয়াকে বনাব পাৰিব এই চেনি আৰু মোৰ এই গাখীৰখিনি ধুনিয়া উতলি গৈছে আৰু চেনি মোৰ ইয়াৰ লগত ধুনিয়া মিক্স হৈ গৈছে এতিয়া মই এনেকে মিক্স কৰি ৰাখিছিলো যে এই গাখীৰ আৰু কাষ্টাৰ্ড পাউডাৰখিনি মই এতিয়া ইয়াত অকনকে দি দিম আৰু ধুনিয়াকে মই এখিনি লৰাই লম যাতে এখিনি গোটা হৈ না যায় এনেকে মই ধুনিয়াকে এখিনি মিক্স কৰি লম গেছৰ জুই একদম কম কৰি দিব লাগিব নহলে এখিনি লাগি ধৰিব বা গোটা হৈ যাব এতিয়া মোৰ এখিনি এনেকে হৈ গৈছে আৰু মই ইয়াত দি আছো এনেকে ব্ৰেডৰ এই গুৰিখিনি দি মই এখিনি আকৌ ধুনিয়াকে মিলাই লম এনেকে মই ধুনিয়াকে এখিনি মিক্স কৰি লৈছো এখিনি মোৰ এনেকে হৈ গল মোৰ এই কেৰাহীৰ পৰা এখিনি এৰাই গৈছে এখিনি মই এতিয়া গেছ বন্ধ কৰি দিম এখিনি মোৰ হৈ গৈছে এতিয়া মই এনেকে এটা সসপেন লৈ লৈছো আৰু মই ইয়াত এনেকে তেল দি আছো আৰু মই এনেকে তেল দি এখিনি ধুনিয়াকে মিক্স কৰি লম আৰু মই এই বেটাৰখিনি যে বনাইছিলো কেকৰ এখিনি মই এতিয়া ইয়াত দি দিম এনেকে মই গুটেখিনি ইয়াত দি লৈছো এনেকে মই ধুনিয়াকে মিলাই ললো এতিয়া মই এনেকে আকৌ কেৰাহী বহাই লৈছো আৰু বহাই মই এনেকে পানী দি লৈছো আৰু মই এনেকে লৈ লৈছো এডাল ষ্টেণ্ড আপোনালোকে এনেকে ষ্টেণ্ড নহলে বাটি এনেকে উল্টাই পেলাইও দিব পাৰিব আৰু মই এতিয়া ইয়াত দিম এখিনি এনেকে বহুৱাই এনেকে মই কাপোৰখন ইয়াত দি দিছো আৰু দিছো মই এনেকে এখন ঢাকনি কাপোৰ দিলে মানে পানীখিনি তলত কেকত নালাগে নপৰে আৰু এনেকে মই এখিনি উঠাই দিছো এনেকে মই 10 মিনিটৰ কাৰণে এখিনি ৰাখি দিছো 10 মিনিটৰ পিছত মই আপোনালোকক এখিনি দেখুৱাম এখিনি মই 10 মিনিট কৈছিলো কিন্তু আধা ঘণ্টাৰ পিছত মই আপোনালোকক এখিনি দেখুৱাই আছো এখিনি চাওক মোৰ হৈ গৈছে মই এতিয়া গেছ বন্ধ কৰি দি মই এখিনি নমাই লম এতিয়া মই এখিনি এনেকে কাহি এখনত ধুনিয়াকে উলিয়াই লম আৰু মই এনেকে ধুনিয়াকে কাজু আৰু পেস্তা দি মই এখিনি ধুনিয়াকে সজাই লম এনেকে মই ধুনিয়াকে সজাই লৈছো একদম কোমল হৈছে এই ৰেচিপিটো আপোনালোকে দেখিছে এনেকে মই ধুনিয়াকে সজাই ললো আৰু কেশৰ দিও মই মাজত এনেকে ধুনিয়াকে সজাইছো দেখিবলৈ ধুনিয়া কৰা হবৰ কাৰণে আৰু একদম খুব কোমল হৈছে দেখিছেই আপোনালোকে কোমল হৈছে বস্তুটো
এনেকৈ আপোনালোকে গৰমত এটো আপোনালোকে ফ্ৰিজত থৈ আইচক্ৰীমৰ নিচিনা খাব পাৰিব আৰু ঠাণ্ডাৰ দিনত আপোনালোকে এটো গৰমে গৰমে খাব পাৰিব খুব ভাল এটা ৰেচিপি খাবলৈ খুব ভাল লাগিব আপোনালোকে এনেকৈ ঘৰত বনাই খাব আৰু সকলোকে খুৱাব আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহলে প্লিজ এটা সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে মোৰ এই ৰেচিপিটো আপোনালোকে বেছি বেছিকৈ সকলোৰে লগত শেয়াৰ কৰিব আৰু এটা লাইক কৰি দিব আজিলৈ মই ৰেচিপিটো ইমানতে শেষ কৰিছো